নমস্কাৰ। দোকানৰ পৰা আহি পালো, ল'ৰাহঁতৰ বোলে কিবা এটা খাব মন গৈছে, সেইকাৰণে একদম দৌৰা দৌৰি কৈ গাজৰ কেইটামান ৰুকি ললো আৰু নাৰিকল অকমান ৰুকি ললো। নাৰিকল মানে মাঘ বিহুতে অনা আছিল, গতিকে চব গাজৰ ধুনীয়াকে ধুই লৈছো, নাৰিকল লৈছো। একদম সহজতে বনাব পৰা এটা বস্তু, মিঠাই মেদ আনিছো। এতিয়া মই ঘি মানে এই যে হেৰি বিজ্ঞাপনটো চাইছেনে, কুকাৰৰ যে বিজ্ঞাপন দিটো দিয়ে, এইটো কুকাৰ কি এক মিনিট মে গাজৰ কা হালোৱা তৈয়াৰ, মই তেনেকুৱা কুকাৰতে মই মানে সৰু সৰু কুকাৰত বনাই ল'ম। আপোনাৰ অকণমান ঘি দি ল'ম, মই বেছি একো মচলা চচলা বেছি ইউজ নকৰোঁ, ঘিটো অলপ ইউজ কৰোঁ। এক চামুচ দিয়াই নাই, আধা চামুচ দিছোঁ আৰু, আমাৰ মানে অলপ শকতটো গোটেইকেইটা, বেছি ঘি চি বেছি নিদিওঁ আৰু, কিন্তু বতৰততো অলপ ল'ৰা ছোৱালী খাব বিচাৰিব এইটো সেইটো, হয়নে নহয়? ঠাণ্ডাৰ দিনত অলপ বনাই দিলে ভাল পায় ল'ৰা ছোৱালীয়ে, গতিকে ঘি দিলোঁ। কিন্তু ইলাচি দিলোঁ বেলেগ তেনেকে বস্তু নিদিওঁ। এইখিনি এতিয়া ধুনীয়াকে ভাজিম, এইবিলাক সৰু সৰু টিপছ আৰু দিয়কচোন। ইয়াতে মই গাখীৰো গৰম হ'ব দিছোঁ, যাতে একাবাৰ পখীৰ লগত খাব দিব পাৰোঁ। ৰৈ আছে না, আবেলিয়ে মই গৈছোঁ, 4টা বজাত গৈছোঁ, এতিয়া 9টা বাজিলে আহি পালোঁ, তাহাঁতেও মোৰ কাৰণে ৰৈ থাকে, আহি কিবা এটা বনাই দিলে ভাল পায় আৰু দিয়কচোন। আৰু এইটো ৰুটিৰ লগতো খাব পাৰে, ৰাতি ৰুটিৰ লগতো খাব পাৰিব, কি ধুনীয়া গোন্ধ লাগিছে না, পাইছেনে নাই গোন্ধ? আপোনালোকে কাজু দিয়েনে? মই কিন্তু কেইটামান কাজুও দি দিওঁ, কেইটামান কাজু দিলে ভাল লাগে আৰু। কাজুকেইটা মই মানে ফালি দুফাল দুফাল কৰি দিওঁ, গোট গোট হৈ থকাতকে দুফাল দুফাল কৰি দি দিওঁ, তেতিয়া মানে সবৰে বাটিত পৰে আৰু, গোটাই গোটাই নিদিওঁ মই। আৰু কি জানে, মই এটা বস্তু বনালে একদম ডিচিপ্লিনকে সব আনি থলো, তেনেকুৱাও কৰা নহয়, কাৰণ মোক ঘপককে কৰা হয় বস্তুবিলাক, আৰু বেছি চিন্তা কৰি কৰা নহয় যে এইটো দেখাম সেইটো দেখাম, এনেকৈ মানে চব বস্তু আগত যোগাৰ কৰি ল'ম। যোগাৰ কৰি দিয়া মানুহ এটা আচলতে লাগে, বা অলপ প্লেনিং লাগে, কিন্তু মোৰ মানে প্লেনিং নাই, এহেঁতে আহিলোঁ, ঘৰ আহি পেলাই এহেঁতে যিটো খাব খোজে পটাপট সেইটো বনাই দিলোঁ, তেনেকুৱা আৰু, প্লেনিং নকৰাকৈ কৰাতো। কি ধুনীয়া গোন্ধ ওলাইছে, একদম বেলেগ ধুনীয়া গোন্ধ ওলাইছে।
মিল্ক মেডটো দিম অকণমান। ঢাকনখন মাৰি থৈ দিছো। এতিয়া এক মিনিট ঢাকনখন দি দিলো, কি কাইদা আমার ধামার ভিতরে সিজি যাব। তারপর মই মিল্ক মেড দি দিম। সবরে রন্ধার মানে বনোয়ার প্রণালীটো একদম বেলেগ বেলেগ হয় না নহয়? মোটো আরো বেলেগ সাংঘাতিক। এতিয়া মিঠাই মেড দি দিম। নতুন নতুন কায়দা, নতুন নতুন রাঁধুনি, নতুন নতুন মিঠাই মেদ দিলে নয়। তাতে এটা আপনি যে গরম করে লইছে গাখির, এই গাখির সব গরম করে লইছ, এই গাখির অকমান দিব। তারপর কুকারটো বন্ধ করে দিম। গাজর কা হালুয়া তৈয়ার। কি কায়দা!